Hello, welcome back to my channel. I am Paul Rag, your host. Aru, adi moi apnalukor solo loi aisu eta notun video. Jitu video moi apnalukok dekham Jagannath Mandir. Apuni baro puri goise niki Jagannath Mandir saboloi. Jodi nai joa tene hole puri Jagannathor nisina eta Jagannath Mandir amar Dibrugarhot ase aru hei mandir tu darshan koriboloi aji ami goi asu mul logor ase Debojit, Rajashri aru Pinky. Ami aji 7:30 te ghoror pura ulaisu aru amar gutei trip tu hobo tini dinia trip. আজি আমি ইন্দু মা বা কাকো পথৰত আমি থাকিম তামানখিনি পাৰো মই দেখাবলৈ চেষ্টা কৰিম ভিডিওটো হেখলৈকে চাব আৰু যদি ভিডিওটো চাই ভাল লাগে তেনেহলে এটা লাইক কৰিবলৈ নাপা হৰিব আপুনি যদি এতিয়াও মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে প্লিজ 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 সাবস্ক্রাইব কৰি দিব আমি এতিয়া আহি পালো ধেমাজি আৰু ধেমাজি জাস্ট আমি ৰমেশু আমি এতিয়া ব্ৰেকফাস্ট কৰিম আজিৰ সার্কিট হাউছটো ঠিক অপজিটে দুখন আছে এখন ঋতুৰাজ এই যে আগৰ গাড়ীখনৰ পৰা নামিছে হেজন হৈছে আমাৰ ভিন্দো ভিন্দো আৰু ভন্টি হেতে ভন্টি পই আছে সল ব্ৰুফন আৰু তাক ভিন্দো থব আইছে আমি বাটতে লগ পাই গলো ভিন্দো হ্যাপি নিউ ইয়ার থ্যাংক ইউ এটা তো বুড়া হৈ গল না এটো নাম ভিন্দো ভিন্দো কৈ আছে ডিব্ৰুগড়লে আৰু আমি গাড়ীৰ পৰা আহি থাকোতে দেখা পালো আৰু দেখা পাই আমি ৰখি দিলো একেলগে বগীবিলত ফটো উঠো বুলি আৰু এইখনে হৈছে দ্য মাইটি ব্ৰহ্মপুত্ৰ দ্য বিউটিফুল ব্ৰহ্মপুত্ৰ আমি এতিয়া আহি পাইছোঁ জগন্নাথ মন্দিৰ ভগৱান জগন্নাথৰ মন্দিৰ বহুত ভিৰ আছে আপুনি দেখিছোঁ চাগে কিমান গাড়ী গাড়ী আছে গাড়ী ভৰ্তি হৈ আছে বলক এবাৰ মন্দিৰটো দৰ্শন কৰিলো ইমান এটা ধুনীয়া মন্দিৰ ডিব্ৰুগড়ত বনাইছে সঁচাকে বহুত ধুনীয়া আৰু ফুলবিলাকো খুব ধুনীয়াকৈ লগাইছে এতিয়া ফুলা নাই কিন্তু ফুলিলে আৰু ধুনীয়া লাগিব আৰু এইটো হৈছে গণপতি ভগৱানৰ মন্দিৰ আৰু এই নিগনিটোৰ কাণত বোলে কিবা ক'লে আপোনাৰ মনোবাঞ্ছা পূৰণ হয় ময়ো কৈ দিছোঁ দিয়ক সকলোৰে ভাল হওক আৰু এয়া আছে গণপতি ভগৱানৰ মন্দিৰ ওম গণ গণপতি নমঃ ওম গণ গণপতি নমঃ মন্দিৰটো চাওক না ৰে সঁচাকৈ ধুনীয়া বহুত ধুনীয়া মানে একদম পুৰীৰ জগন্নাথ মন্দিৰ মই গৈছোঁ আৰু ঠিক তেনেকুৱাই পুৰী জগন্নাথ মন্দিৰৰ দৰে এইটো এটা মানে জগন্নাথ মন্দিৰ হয় আপুনি আহিব এইটো এটা মানে মণ্ডপ হয় য'ত হোম পোৰা হয় আৰু সঁচাকৈ বহুত ধুনীয়া বিভিন্ন সময়ত আৰতি কৰা হয় বৰ্ডত দেখিছে চাগে আৰু এয়া হৈছে সিংহ দুৱাৰ সিংহৰ মূৰ্তি আছে দুটা সিংহ মই এটা দেখাইছোঁ আৰু কাষতে এখন কিতাপৰ দোকান আছে য'ত বিভিন্ন ধৰণৰ ধৰ্মগ্ৰন্থ আপুনি কিনিবলৈ পাব আৰু দেৱালত চাওকচোন মূৰ্তিবিলাক এনেকৈ মানে বনাই থোৱা আছে বিৰাট ধুনীয়া ধুনীয়া বিৰাট ধুনীয়াকৈ মূৰ্তিবিলাক বনাই থোৱা আছে বহুত ভাল লাগিল চাই পেলাই মন্দিৰটো খুব সুন্দৰকৈ বনাইছে খুব ধুনীয়াকৈ বনাইছে আৰু পৰিৱেশটো বিৰাট ভাল লাগিল আমি এতিয়া আছোঁ ওৱান অফ দ্য লংগেষ্ট এই ব্ৰিজখনে ঢলা আৰু শদিয়া কানেক্ট কৰিছে আমি শদিয়া ঢলা শদিয়া দলং পাৰ হৈ আহিলোঁ আৰু অলপ দূৰ আহি পেলাই আপুনি লাঞ্চ কৰিব ৰখিছোঁ আৰু আমাৰ লগত আছে নয়ন জ্যোতি মোহন নয়ন মোৰ লগত তেজপুৰ ইউনিভাৰ্চিটিত পঢ়িছিলোঁ আমি হোষ্টেলত একেলগে থাকিছিলোঁ আৰু মোৰ মানে খুব ভাল বন্ধু আৰু ইয়াক বহুত দিনৰ মোৰ লগ পাই খুব ভাল লাগিলে আমি এতিয়া একেলগে আজি ৰাতিটো কটাওঁ ন আমাৰ খানা আহি গ'ল আৰু লাঞ্চত আছে ষ্টিকি ৰাইচ আৰু নয়নে নিজে চাৰ্ভ কৰি দিছে গৰমা গৰম পৰ্ক লাই শাকৰ লগত বনাইছিলে আমি আহি পালোঁ এতিয়া ঢলা শদিয়া ব্ৰিজ ইণ্ডিয়াজ লংগেষ্ট ব্ৰিজ অলমষ্ট 9.5 কিলোমিটাৰ আসাম আৰু অৰুণাচল কানেক্ট কৰা এখন এখন বহুত ইম্পৰ্টেণ্ট ব্ৰিজ হয় ইণ্ডিয়াৰ আটাইতকৈ লংগেষ্ট দলংখনে হৈছে এইখন সেইটো এটা আইলেণ্ড সেই আইলেণ্ডটোত এখন ৰিজৰ্ট আছে আৰু এফালেও আছে আইলেণ্ড
এলগৰ ঢলা খৰিয়াৰ পুনৰ ফটো সেশন আৰম্ভ হল ফাইনালি আজি আমি আহি ডুমডুমা পালোহি আৰু এটো হৈছে আমাৰ ৰুম মন্দিৰৰ কি আমি আজি ৰাখিম room. This is me and it's a bathroom. Chota sa bathroom. Oh, adi rati tu ami yate thakim. Ami eti asu dumdumat. Dinner korim murajan friendor ghorot. Video tu imanote shekh korim karon kalile rati puay ami jam Porshuram Kundo. Jodi apunar video tu sai bhal lagile tene hole eta like koriboloi napahoribo. Aru etiao jodi apuni mur channel tu subscribe kora nai tene hole please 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 subscribe my hoteler pra alo ulai isu. Actually ma ghor pa tripod dal anibo pahori golu. So aisu dumduman town kon ebar sao boli. Aru sao edal tripod bisari sao. Kalile jehetu rati puay ami Porshuram Kundo jam. Aru amak tripod dal most essential mobile to korilo bo dikari finally they have brought that ki lola tupi aru moja apni subscribe my channel ha ami ek chakkar mari dumduma town punor amar hotel paluhi ekhon hotelote ami asu royal twist